আজি জল বোর্ডৰ উদ্যোগত যিটো জাইকাৰ প্ৰকল্প চেণ্ট্ৰেল গুৱাহাটীত পানী দিয়াৰ কাৰণে হৈ আছে, এই প্ৰকল্পটো মই চালোঁ। সপ্তাহত এবাৰ আমি ৰিভিউ কৰি আছোঁ যোৱা এবছৰ, আৰু আগতেও আমি কৈছিলোঁ যে জুলাই মাহত আমি ট্ৰায়েল ৰাণ কৰিম, আৰু মই ভাবোঁ যে অহা এসপ্তাহৰ ভিতৰতে আমি পাৰ্টিকুলাৰলি এটা এৰিয়া 4-5,000 মানুহক পানী দিয়াৰ কাৰণে ট্ৰায়েল ৰাণ আৰম্ভ কৰিব পাৰিম অহা এসপ্তাহৰ ভিতৰত। কাম কিমান শতাংশ কমপ্লিট হৈছে বুলি প্ৰত্যেকটা মানে গোটেই প্ৰকল্পটো কেইবাটা ভাগত বিভক্ত হৈ আছে, চ' এজ এ হোল মানে কথা ক'লে কোনো ইয়ে নাহে। এতিয়া মেইন ইয়ে হ'ল পানীটো আমি জাইকাৰ এইটো প্ৰকল্পৰ পৰা পানী ফিল্টাৰ হৈ নাযায়। শদিলাপুৰ অমিনগাঁৱত যিটো ইনটেক ইয়ে আছে, যিটো গেমেনে বনাই আছে, এই প্ৰকল্পৰ পৰা পানী আমি লৈ ইয়ালৈ আহিম। ইয়াৰ পৰা ৰামচা হিললৈ যাব, ৰামচা হিলৰ পৰা পানীটো গুৱাহাটীবাসী ৰাইজৰ কাৰণে চেণ্ট্ৰেল গুৱাহাটীত আমি পানীটো পঠাম। এই যিটো প্ৰকল্প আছে, এই প্ৰকল্পটো সম্পূৰ্ণ হোৱা নাই। এই প্ৰকল্পটো মোক জনোৱা মতে ডিচেম্বৰ মাহৰ ভিতৰতেহে সম্পূৰ্ণ হ'ব, তেতিয়াহে আমি পানী ইয়াৰ পৰা ল'ব পাৰিম। তেখেতসকল ডিচেম্বৰ কৈছে, মই ভাবোঁ যে আৰু 30 দিন বা 45 দিন আমি গ্ৰেছ পিৰিয়ডৰ যদি ধৰি চলোঁ, মই ভাবোঁ যে অহা 6-7 মাহৰ ভিতৰত পানীটো ইয়াৰ পৰাই আমি দিব পাৰিম। কিন্তু যেতিয়ালৈ পানীৰ ব্যৱস্থা ইয়াৰ পৰা নহয়, তেতিয়ালৈ আমি শদিলাপুৰ যিটো JNNRMৰ প্ৰকল্প আছে, ছাউথ গুৱাহাটী প্ৰকল্প আছে, তাৰ পৰা আমি পানীটো লৈ ট্ৰায়েল ৰাণটো আৰম্ভ কৰিছোঁ। ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেম, মই ভাবোঁ যে আগষ্ট মাহত আমি 50% মুকলি কৰি দিব পাৰিম।